নমস্কাৰ, চাউণ্ড এণ্ড চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। চাওঁ বা আঁৰত থকা শিল্পীসকলক আপোনালোকৰ সন্মুখলৈ আগবঢ়া নাটোৱেই আমাৰ প্ৰধান উদ্দেশ্য আৰু লক্ষ্য। সেই উদ্দেশ্য আগত ৰাখি আজি আপোনালোকলৈ পুনৰবাৰ লৈ আহিছোঁ এগৰাকী কবি আবৃত্তিকাৰ। যদিও তেখেত এগৰাকী কবি আবৃত্তিকাৰ, তেখেত এগৰাকী অধিবক্তা। সেই অধিবক্তা মাজতে তেখেতে সময় উলিয়াই এই সৃষ্টিকৰ্মৰ মাজত জড়িত হৈ আছে। তেখেত হৈছে আমাৰ শ্ৰদ্ধাৰ বাবুল বৰঠাকুৰ ডাঙৰীয়া। আহক, আমি বাবুলদাৰ কবিতাৰ মাজলৈ যাওঁ। আপোনালোকলৈ এটি অনুৰোধ, বাবুলদাৰ কবিতা শুনাৰ আগতে আমাৰ এই চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহক, আমি বাবুলদাৰ কবিতাৰ মাজলৈ যাওঁ। আহক। ঠিক তোমাক এদিন লগ পাইছো, পুৱাৰ সূৰ্যৰশ্মি মুখত একে বেগা আচৰ্তি আঁতৰি গৈছে। ধৰঙা গছজোপাত এডাল শুকান ডালত কেইটিমান মুকলা ফুলৰ পুলি বতাহত দুলি আছে। মনত পৰিছেনে তোমাৰ সেই গছজোপাৰ দেহত কৰ্মসিক্ত দেহাটো ভেজা দি থকাৰ সময়ত এটা আমৰলি পৰুৱাই তোমাক আঙুলিৰ চেপত আমৰলিটো পিটিকি দিও মাৰিব নোৱাৰিলা তুমি। এতিয়া চোৱা সেই গছজোপা কিমান পুৰত ফুলবোৰ ফুলিছে, ফলবোৰ লাগিছে। এতিয়াও সেই পৰুৱাটো তোমাৰ হাতৰ চেপত ৰাখি কাণে কাণে শুনা, তোমাক মোৰ বিষয়ে কিবা এটা ক'ব